দেৱৰীষি নৰক এইপিনে আহিব ধৰিছে আজি দেখোন আমাৰ পৰম সৌভাগ্য কাৰণ যি জগতৰে দেৱ নাৰায়ণক আমি লভিলে দৰ্শন বিশ্ব ব্ৰহ্মাণ্ডৰ গৰাকী তোমাৰ চৰণত এই নৰদৰ্শত সহস্য প্ৰণাম উঠা দেৱৰীষি তোমাৰ আগমনত অতি আনন্দিত হওঁ মই তোমাৰ সতে বাৰ্তালাপ কৰি তৃপ্তি অনুভৱ কৰা দেৱৰীষি সন্দেহ কৰিছা আমাৰ বাক্যত দেৱৰীষি কেনে কথা কিয় কৈ দিলা মই জগতৰ ফলত নাৰায়ণক সন্দেহ কৰি কিয় দুবু আমি পাপসাগৰত দেৱৰীষি তুমি অবিহনে আমি অপূৰ্ণ তুমি আমার কীর্তি কিরণ ধারা আকারে ঢালি দিয়া হরি নামর অমৃত দাস ইচ্ছামতে প্রাণ করি তিক্ত সময় তিক্ত হোক জগৎবাসী তরফর দেৱৰীষি কোৱাচোন এনে সৃষ্টিৰ সম্ভাৰ চালনাকাৰী নিশ্চয় চালনাতে পাৰ্গত প্ৰভু এই কথা মই আজি বুজিব লাগিছিল কিন্তু সৃষ্টিৰ আদি ৰহস্যৰ কথা বুজিবৰ পৰা শক্তি মোৰ একেবাৰে অভাৱ বাৰু সুধিছে যেতিয়া কওকোন প্ৰভু সৃষ্টিৰ সংবাদ কোৱাচোন দেৱৰীষি সেই দৈত্যপতি শালবৈ ৰুক্মিণীৰ স্বয়ম্বৰত আপোনাৰ হাতত যেন পাইছিলে কি দাৰুণ অপমান হয় দেৱৰীষি সেই অপমানত মগ্ন হৈ মহাদেৱক তুষ্ট কৰি এক মহান মূৰ্তি কৰিছে ধাৰণ দেৱৰীষি ঋষম দুৰ্যোগ মিলিছে তো অজগত ঘনে ঘনে উঠিব তৰংগ কপিব বসুন্ধৰা বুজিল দয়াময় মানে নিশ্চয় এবাৰ কিবা নতুন লীলাৰ পাতনি মেলিছে বাৰু কওকচোন প্ৰভু দেৱৰীষি আপোনাৰ দ্বাৰকে জয় আৰু বিজয় মধ্যতে তিনিও জন্ম ধৰিলে হোৱা নাই জানো তেওঁলোকৰ ক্ষণ সমাগত দেৱৰীষি প্ৰভু জয় আৰু বিজয়ে অন্তিম জন্ম লাভ কৰিছে
শিশুপাল আর দন্ত বক্ৰ নামে সন্মুখ সময়ত তেওঁলোকক নিধন কৰি পুনৰ স্থান দিম তেওঁলোকক বৈকুণ্ঠ ধামে। ভক্তৰ ৰক্ষাৰ ক্ষেত্ৰত ভক্তৰ মুক্তি লাভ হয় দেৱঋষি। হে প্ৰভু, দেৱঋষি তোমাৰ লীলাৰে কোনেও নাপায় আদি অন্তৰ। বাৰু প্ৰভু, তোমাৰ লীলা দৰ্শন কৰিয়েই সাৰ্থক কৰিম এদিন আমাৰ নাৰদৰ জীৱন। বাৰু প্ৰভু, পুনৰবাৰ জনাই প্ৰণিপাত। এনে ডাকে আমি নাদিও বিদায়। ঈশ্বৰী পৰম ব্ৰহ্ম সচিদানন্দ বিগ্ৰহ অনাদিৰ হৃদয় গোবিন্দ সৰ্বকারণ সাধন সর্বকারণ সাধন সর্বকারণ দ্বারকার ভবনে দেখিল নয়নে দেবনা নয়ন হরি প্রভুরা তুলস রণতে খুনা দিন পূর্বাতে প্রভু This one,